Swagatam the morning solo studio at Morospetago Swami. Notuna Kayutor Kajala Bumi Polidrohan with Commander Dr. Himanta Biswa Sarma. Khanapara Pohu Sikicha Mohabidyalaya Bhumi Nirman Hobo Notuna Aarokhi Ayuktor Karyalaya. Tini Bigha Matit Prokalpo Nirmanor Podokkhep Mukhyamantri. Purba janaisu je Notuna Aarokhi Ayuktor Karyalayor Bhumi Polidrohan Kore. Aji Mukhyamantri Dr. Himanta Biswa Sarmai Khanapara Pohu Sikicha Mohabidyalayor Bhumi Nirman Hobo Notuna Aarokhi Ayuktor Karyalaya. আৰু সর্বমোট 3 বিঘা মাটিৰ প্ৰকল্প নিৰ্মাণৰ পদক্ষেপ গ্ৰহণ কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ শর্মাই আৰু নতুন কৈ আৰক্ষী আয়ুক্তৰ কাৰ্যালয় ভূমি নিৰ্মাণ কৰা হ'ব আৰু সেই স্থান পৰিদৰ্শন মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শর্মাৰ থানাপাৰ পশু চিকিৎসা মহাবিদ্যালয়ৰ ভূমিতে নিৰ্মাণ হ'ব নতুন আৰক্ষী আয়ুক্তৰ কাৰ্যালয় 3 বিঘা মাটিৰ প্ৰকল্প নিৰ্মাণৰ পদক্ষেপ মুখ্যমন্ত্ৰী Area purba dekha prosar ami dekhaisu jote sthan poridrokhon koroise itimadhe mukhyamantri gorakiya khanapara ate ya pokhu sikicha mahabidyalor ei bhumi de nirman kora hobo notun ei prokolpo arokhi ayuktor karyaloy ate nirman kora hobo নির্মাণ করা হব 3 বিঘা কই মাটি গ্রহণ করা হইছে প্রকল্প নির্মাণৰ পদক্ষেপ গ্রহণ কৰিছে মুখ্যমন্ত্রী গৰাকীয়ে আৰু ইতিমধ্যে আমি জনাইছো যে খানাপাৰা পশু চিকিৎসা মহাবিদ্যালয়ৰ ভূমি নির্মাণ হব নতুন আৰক্ষী আয়ুক্তৰ কাৰ্যালয় পৰৱৰ্তী খবৰ ভয়ংকৰ বিপদৰ পৰা ৰক্ষা পৰিল এখন নৈখ বাছ নগাঁও জিলাৰ বেবেজিয়াত মঙ্গলবাৰে নিশা সৃষ্টি হয় হুৱাদুৱা পৰিস্থিতিৰ গুৱাহাটীৰ পৰা তিনিচুকীয়াৰ জাগুনলৈ গৈ থকা এখন নৈখ বাছৰ তলৰ অংশত লাগিছিল জুই বাছখনৰ সন্মুখ ভাগৰ তলৰ ফালে জুই দেখি স্থানীয় কেইবাজনো লোকে চিঞৰ বাখৰ কৰাত আতংকিত হয় সকলো বাছখনৰ পৰা লগে লগে যাত্ৰীসকলক নমাই আনি বাছখনৰ চালক আৰু পৰিচালকে স্থানীয় ৰাইজৰ সহযোগত জুই নুমুৱাবলৈ সক্ষম হয় যান্ত্রিক বিজুতিৰ বাবে বাছখনৰ ইঞ্জিনৰ পৰা জুই ওলাইছিল বুলি জানিব পৰা গৈছে ৰাইজৰ তৎপৰতাৰ বাবে দুইখ বাছখন এক ভয়ংকৰ অগ্নিকাণ্ডৰ পৰা ৰক্ষা পৰাৰ লগতে প্ৰায় অৰ্ধশতাধিক যাত্ৰীৰ প্ৰাণ ৰক্ষা পৰে আজি ভাৰতৰত্ন ডক্টৰ ভবেন হাজৰিকাৰ 95 সংখ্যক উপজাতিন কালজয়ী গীতৰ কথা হুৰেৰে অসমবাসীৰ বিবেক আৰু আবেগক আৱৰি ৰখা বিশ্ববৰণ্য শিল্পী গৰাকীৰ আজি উপজাতিন উদযাপন কৰা হৈছে ৰাজ্যৰ বিভিন্ন প্ৰান্তত শিল্পী গৰাকীৰ জালুকৰিস্থিত হুদাকণ্ঠৰ সমাধি ক্ষেত্ৰত ৰাজ্য চৰকাৰ সাংস্কৃতিক সঞ্চালকালয়ৰ উদ্যোগত আয়োজন কৰা হৈছে স্মৃতি তৰ্পণ অনুষ্ঠান নিহলি পুখুৰী পাৰতো আছি আছুৰ উদ্যোগত আয়োজন কৰা হৈছে বিশেষ অনুষ্ঠানৰ নিজপাৰা ভূপেন্দাৰ বাসভৱনতো আয়োজন কৰা হৈছে উপজাতিনৰ বিশেষ অনুষ্ঠান সমগ্ৰ অসমৰ লগতে মায়ানগৰীৰ মুম্বাই কলকাতাৰ লগতে বিদেশতো সুধাকণ্ঠৰ উপজাতিনৰ আয়োজন কৰা হৈছে জাতি মাতৃৰ হকে গীত গাই নিজৰ সৃষ্টিশীল প্ৰতিভাৰে বিশ্ববাসীৰ সন্মুখত উজ্বলি উঠা মহান শিল্পীগৰাকীৰ জন্ম হৈছিল 1926 চনত
শৈশৱৰ আৰম্ভণিতে উখানগুৰি তেজপুৰত ৰূপকোঁৱৰ আৰু কলাগুৰিৰ সান্নিধ্য লাভ কৰি সুধাকণ্ঠ আৰম্ভ কৰিছে তেওঁৰ সাংস্কৃতিক যাত্ৰা, যি অপ্ৰতিৰোধ যাত্ৰাক আজি সমগ্ৰ অসমবাসীয়ে বিশ্ববাসীৰ সন্মুখত গৌৰৱ অনুভৱ কৰিছে। তেওঁৰ প্ৰতিটো গীতেই দি যায় দেশ আৰু মাটিৰ বতৰা। আৰু সমান্তৰালভাৱে আমি ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ পৰিৱেশ আপোনালোকক দেখুৱাম, কাৰ্যসূচী কেনেধৰণে ৰখা হৈছে। জালুকবাৰীৰ পৰা পোনপটীয়া সম্প্ৰচাৰ
অনার কোবাল নদী পার হয় তোমারে হাহর তুমি হেরুয়া বানকি মানুষ যদি হে না হয় মানুষ দানব কাহানিও না হয় মানুষ মানুষ যদি হে না হয় মানুষ দানব কাহানি না হয় মানুষ যদি দানব কাহানি বা হয় মানুষ লাজ পাব কোনে নকোয়া সমনীয়া মানুহে মানুহৰ বাবে যদিহে অকণো নেভাবে অকণি সহানুভূতিৰে ভাবিব কোনে নকোৱা সমনীয়া মানুহে মানুহৰ বাবে যদিহে অকণো নেভাবে অকণি সহানুভূতিৰে ভাবিব কোনে নকোৱা সমনীয়া মানুহে মানুহৰ বাবে আৰু ইতিমধ্যে জনাইছোঁ যে সুধাকত ধৰা আজি উপজা দিন আৰু সেই উপলক্ষে ৰাজ্যৰ বিভিন্ন প্ৰান্তত তেওঁক স্মৃতি কৰা তেওঁৰ স্মৃতি উপলক্ষে তেওঁলৈ শ্ৰদ্ধাঞ্জলি নিবেদন কৰা হৈছে। সমান্তৰালভাৱে কালজয়ী গীতৰ মাজেৰে তেওঁলৈ শ্ৰদ্ধাঞ্জলি নিবেদন কৰিছে বিভিন্নজনে। অসমবাসীৰ বিবেক আৰু আৱেগক আপুৰি ৰখা বিশ্ববৰণ্য শিল্পীগৰাকীৰ আজি উপজা দিন উপলক্ষে ৰাজ্যৰ বিভিন্ন প্ৰান্তত তেওঁলৈ শ্ৰদ্ধা নিবেদন কৰা হৈছে। শিল্পীগৰাকীৰ জালুকবাৰীস্থিত সুধাকথৰ সমাধি ক্ষেত্ৰত ৰাজ্য চৰকাৰৰ সাংস্কৃতিক সঞ্চালকালয়ৰ উদ্যোগত স্মৃতি ৰোপণ অনুষ্ঠান লগতে সাংস্কৃতিক কাৰ্যসূচীৰ আয়োজন কৰা হৈছে। যি কাৰ্যসূচী ইতিমধ্যে আমি দেখুৱালোঁ আপোনালোকক, কম্পিউটাৰ সম্প্ৰচাৰ পোৱাৰ ভাগত সমবেত সংগীতেৰে আৰম্ভ হৈছে সেই কাৰ্যসূচী। আৰু দীঘলী পুখুৰী পাৰতো বিশেষ কাৰ্যসূচীৰ আয়োজন কৰা হৈছে আছু উদ্যোগত। আনহাতে নিজৰাপাৰাৰ ভূপেন্দ্ৰাৰ বাসভৱনতো আয়োজন কৰা হৈছে উপজা দিনৰ কাৰ্যসূচী। সুধাকণ্ঠৰ সমাধি ক্ষেত্ৰত আজি বিভিন্নজনে আহি তেওঁলৈ এনেদৰে স্মৃতি তৰ্পণ কৰে। তেওঁৰ অক্ষপণ্ডিত সকলোৱে সেৱা জনায়। দাদা
Okay, asal jalur perih kau mahdi kita terapra, nafas kita fasa lokal kaca, kaca khusyir. भाभी बकोने नो कुआं कमोनिया मनु है मनु और बाबे आरएनएड खुला कंट्रोल जनवरी रुपए के विभिन्न कार्यों को सिराइजन कराने से खमागर राज्य जोर की खमु खम प्रसार मिलो है